नमस्कार स्वागत जानाइछो आपुनी चाइ आछे द प्राइम शो आज सुधा कंठर दशम मृत्यु बार्षिकी और आज द प्राइम शोत आम सुधा कंठर बहु कालजयी गीतेरे विभिन्न शिल्पीर विभिन्न कंठशिल्पीर कंठत आम किस गीत आपनालोकर लैम और जीहेतु आज तारीख तो आज दस बस पार हल सुधा कंठ विहीन दसटा बस एट दशक पार कर आज दिन विभिन्न ठाईत अनुषित विभिन्न धरण कार्यसूची जो सुधा कंठ डॉक्टर भूपेन हजरीक स्मरण कर सकते जोर दी सुधा कंठर जी अमर सृष्टिराजी উঠি অহা প্রজন্মই প্রজন্মৰ পিছত প্রজন্মলৈ থাকি যায় সেই ধৰণে এটা বিহিত ব্যৱস্থাৰ মাজেৰে সরকার প্রশাসন বা সংশ্লিষ্ট সকলো ষ্টেক হোল্ডাৰে সেই ধৰণে আগবঢ়াই লৈ যাওক আগুৱাই লৈ যাওক জাতিৰ সাহস হৈ থাকক অসমীয়া জাতিৰ সাহস হৈ থাকক সেই সম্পদ ৰাজি আৰু আজি আছুৰ কাৰ্যসূচী দীঘলী পুখুৰী পাৰত আছে সমান্তৰালকৈ সরকারিভাৱে সুধা কণ্ঠৰ সমাধি স্থলত সেই সেই কিছু কাৰ্যসূচী আজি দিনৰ ভাগতো অনুষ্ঠিত হৈ গৈছে আছুৰ কাৰ্যসূচী দীঘলী পুখুৰী পাৰত য'ত এহেজাৰ বন্তি জ্বলাই আছুৱে স্মৰণ বিশ্বপরণ্য বিশ্বমণ্ডিত শিল্পীগীক আর আমি কইস ইতিমধ্যে যে বহুকেগী শিল্পীর কণ্ঠত আমি সুধা কণ্ঠর কালজয়ী সৃষ্টিব আপনার আগবাম প্রথমে এটি গীত আগবাবল বিচারিম অনুষ্ঠানত সুধা কণ্ঠর গীত শিল্পী বিদ্যাসাগরের কণ্ঠ আগবাইছ মই অকলশৰীয়া মই আৰু মোৰ দুয়ো দুয়োৰে লগৰীয়া পৃথিৱী নকবা মই অকলশৰীয়া সংগীহীনতা মোরেই সংগী বুলি কিয় তুমি উপহাস করিছা মই আৰু মোৰ দুয়ো দুয়োৰে লগৰীয়া মই আৰু মোৰ বন্ধু সকলো মিছা মিছে কাষৰে চাহে খচা মই আৰু মোৰ চা দুয়ো দুয়োৰে লগৰীয়া মই আৰু মোৰ চা বাততে মোরে সাই মেলি দিয়ে নিতে জ্যোতির দলিসা মই আরো মোর সা দুয়ো দুয়োরে লগরিয়া পৃথিবী নকবা মই অকলশরিয়া মই আৰু মোৰ চা
এটি সুন্দৰ গীত আপোনালোকে উপভোগ কৰিলে আৰু ইতিমধ্যে আপোনালোকক কৈছোৱে যে আজি কিছু ব্যতিক্ৰমী ধৰণে দ্য প্ৰাইম শ্ব'ত আমি সুধাকণ্ঠৰ গীতবোৰ আপোনালোকলৈ লৈ আহিছোঁ কিন্তু এই মুহূৰ্তত পৰিৱেশ আমি জনাবলৈ বিচাৰিম আপোনালোকক দেখুৱাবলৈ বিচাৰিম দীঘলী পুখুৰী পাৰত য'ত কৈছোৱে যে এহেজাৰ গছি বন্তি শাৰী শাৰীকৈ জ্বলাই সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক স্মৰণ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই তাত উপস্থিত আছে আমাৰ সাংবাদিক ৰাজু বৰুৱা ৰাজুৱে আপোনালোকক সেই পৰিৱেশ দেখুৱাব ৰাজুৱে ইয়াৰ পূৰ্বৰ বাতৰিটো আপোনালোকলৈ সেই পৰিৱেশ লৈ আহিছিল আমি দীঘলী পুখুৰী পাৰলৈ আপোনালোকক লৈ যাবলৈ বিচাৰিম গীতাশ্ৰী সঁচাকৈ এটা দশক সম্পূৰ্ণ হ'ল আৰু এটা দশক আমি এনেধৰণে ভূপেন দাবিহীন হিচাপে কটাব লগা হ'ল আৰু সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা যাৰ কণ্ঠক বাদ দি আচলতে প্ৰত্যেকগৰাকী অসমীয়াই জন্মভূমি নক্সাখন আঁকিব নোৱাৰে সেইজনেই হৈছে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ এই যি দশম মৃত্যুবাৰ্ষিকী এই দিনটোত এনেধৰণে অসমৰ সমগ্ৰ দেশতে বিভিন্নজনে তেওঁক স্মৃতি ইতিমধ্যে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান ৰাখিছে আৰু সদৌ অসম ছাত্ৰ সন্থাই দীঘলী পুখুৰী পাৰত যি তেওঁৰ পূৰ্ণায়কৰ মূৰ্তি আছে সেই মূৰ্তিৰ ওচৰতে এনেধৰণে এহেজাৰ চাকি জ্বলাইছে যদি আমি চাওঁ তেনেধৰণে চৌপাশে সেই আমি এবাৰ চাকিখিনিও আমি দেখুৱাব বিচাৰিম যে এনেধৰণে পোহৰৰে উজ্বলি উঠিছে এতিয়া ভূপেন দাৰ সন্মুখৰ যি পথ ছোৱা আছে সেই পথ ছোৱাত এনেধৰণেই এগছি দুগছিকৈ হাজাৰ গছি বন্তি ইয়াত প্ৰজ্বলন কৰা হৈছে আৰু বিশেষকৈ গীতাশ্ৰী ইয়াত এটা চাবলগীয়া কথা হৈছে যে ইয়াত যুৱ প্ৰজন্ম ইয়াৰে ওলাই অহা দেখা গৈছে যিসকলে নাজানে হয়তো কোনোবাই চেলফি তুলিছে চেলফি তুলি তেওঁলোকে ভূপেন দাৰ কথা দুআষাৰ লিখিব হয়তো সেই বাৰ্তা বিভিন্নজনলৈ গুচি যাব অৰ্থাৎ ভূপেন দাক যিসকলে এতিয়াও জনা নাই কোনোবাই যদি নাজানে তেনেহ'লে তেনেকুৱা একোখন হয়তো চেলফিয়ে ইতিবাচক প্ৰকাৰে কিন্তু ভূপেন দাকো লৈ যাব আৰু সদৌ অসম ছাত্ৰ সন্থাই তেওঁলোকে বিভিন্ন সময়ত সেই দাবী উত্থাপন কৰি আহিছে যে ডক্টৰ ভূপেন হাজৰিকাৰ নামত যিখিনি আমাৰ যি বিশ্ববিদ্যালয় আছে বিশ্ববিদ্যালয় তেওঁৰ আসন সংৰক্ষিত কৰিব লাগে সেই কথাও কৈছে আছোঁ উপদেষ্টা সমুদ্ৰ কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া আছে অকণমান মই তেওঁক বিচাৰিম যে আপোনালোকে দাবী যিকেইটা তুলি আহিছে যথেষ্ট ইতিবাচক দাবী যে বিশ্ববিদ্যালয়ত আসন সংৰক্ষণ তাৰ লগতে পাঠ্যক্ৰম বিদ্যালয়ত পাঠ্যক্ৰমত থাকিব লাগে ভূপেন হাজৰিকা আমি কেইবাটাও কথা কৈ আহিছিলোঁ যে প্ৰজন্মে প্ৰজন্মে ভূপেন্দ্ৰ সৃষ্টিৰাজীক আয়ত্ত কৰি আগবাঢ়ি যাবলৈ আমাৰ শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমত ভূপেন্দ্ৰ সৃষ্টিৰাজী অন্তৰ্ভুক্ত কৰিব লাগে বিশ্ববিদ্যালয়সমূহত ভূপেন্দ্ৰৰ নামত আসন স্থাপন কৰি গৱেষণাৰ কাম আৰম্ভ কৰিব লাগে এই দুয়োটা চৰকাৰে মানি লৈছে ভাল পাইছোঁ আমি কিন্তু পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰা কামটো আৰু গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু তেজপুৰ বিশ্ববিদ্যালয়ত চৰকাৰে আসন স্থাপন কৰিব ভূপেন্দ্ৰৰ নামত সেই কামটো অহা শিক্ষাবৰ্ষৰ পৰা কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ তাৰ লগে লগে অসমৰ আন আন বিশ্ববিদ্যালয়ত আসন স্থাপন কৰিব লাগে আৰু ভাৰতবৰ্ষৰ মূল মূল বিশ্ববিদ্যালয়সমূহত ভূপেন্দ্ৰৰ নামত আসন স্থাপন কৰিব লাগে যাতে গৱেষণাৰ কামটো পৰিকল্পিতভাৱে আগুৱাই নিব পাৰি মানে ইয়াতে তেওঁটো যিহেতু তেওঁক ৰাখি থ'ব বান্ধি থোৱা ঠেকগণ্ডী হয় ভাৰতবৰ্ষৰ মূল মূল বিশ্ববিদ্যালয়সমূহত ভূপেন্দ্ৰৰ নামত আসন স্থাপন কৰিব লাগে তাৰ লগে লগে আন কেইটা কথা আছে যে গোটেই বিশ্বত গোটেই পৃথিৱীত ভূপেন্দ্ৰৰ সৃষ্টিৰাজীক পৰিকল্পিতভাৱে আগুৱাই নিবলৈ গৱেষণা লাগিব আৰু তাৰ কাৰণে আন্তঃৰাষ্ট্ৰীয় স্তৰত ৰাষ্ট্ৰীয় ভূপেন হাজৰিকা গৱেষণা প্ৰতিষ্ঠান এটা অসমত স্থাপন কৰিব লাগে আনটো কথা হ'ল কি উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ গুৱাহাটী ইয়াৰ যিটো ৰেল ষ্টেচন ৰেল টাৰ্মিনাছৰ নামটো ভূপেন্দ্ৰৰ নামত দিব লাগে এইটো অসমৰ মানুহৰ স্বাভিমান উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ স্বাভিমান ভূপেন্দ্ৰৰ সৃষ্টিৰাজীক টাইম কেপচুলৰ জৰিয়তে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিব লাগে আৰু ভূপেন্দ্ৰৰ যিটো সমাধি ক্ষেত্ৰ আমি কৈছোঁ অলপ আহল বহল হ'ব লাগে ঠেক ঠোক হৈছে এইবাৰ চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত হোৱা আলোচনাত চৰকাৰে এইটো আহল বহলকৈ সম্প্ৰসাৰণ কৰাৰ কথা কৈছে ভাল পাইছোঁ আমি কিন্তু তাৰ সম্প্ৰসাৰণ কৰিবলৈ এখন নিখুঁত ভাল পৰিকল্পনা কৰি আগবাঢ়ি যাবৰ কাৰণে আমি চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ কথা পাতিলে সেই কাম কৰিব পৰা যাব মুঠতে ভূপেন্দ্ৰৰ সমাধি ক্ষেত্ৰখন আহল বহলকৈ সম্প্ৰসাৰণ কৰিব লাগে যাতে পৃথিৱীৰ যিকোনো ঠাইৰ মানুহ আহি সমাধিস্থলত থিয় হ'লেই ভূপেন্দ্ৰৰ সৃষ্টিৰাজীক উপলব্ধি কৰিব পাৰে এই কামখিনি আমি আগুৱাই নিয়াটো বিচাৰিছোঁ আৰু ইতিমধ্যে ৰাইজে সমগ্ৰ অসমৰ গাঁৱে ভূঞে চহৰে নগৰে ৰাইজে নিজেই ভূপেন্দ্ৰৰ সৃষ্টিৰাজীক লৈ আগবাঢ়ি গৈ আছে নিজে নিজে কিবা ভাল ভাল কাম কৰি আছে আৰু ছাত্ৰ সন্থাইও বিভিন্ন গোটেই কাম কৰি আছে আজি গোলাঘাটত বঁটা প্ৰদান অনুষ্ঠান হৈছে ছাত্ৰ সন্থাই এইটো কেইবাবছৰ ধৰি সমন্বয় বঁটা দি আছে আৰু আৰু এটা কথা ক'বলৈ মোৰ মন যায় 10 বছৰ ভূপেন্দ্ৰবিহীন অসম বিশ্বনাথ চাৰিআলি উত্তৰে বৃহত্তৰ পাভৈ অঞ্চল এটা আছে পাভৈ অঞ্চলৰ বিভিন্ন ঠাইত এইবাৰ যদি এখন গাঁৱত অহাবাৰ এখন বেলেগ গাঁৱত যোৱা 10 বছৰে সমন্বয় দিৱস পালন কৰি আছে 5-6 তাৰিখে 6 তাৰিখ দিনটো তেখেতসকলে কৰে কি
সেই অঞ্চলত বসবাস করা প্রতিটি জনগোষ্ঠীয়ে নিজের নিজের ভাষাত মানুষে মানুষের বাবে গীত গায়, এটা সমন্বয়ের বার্তা দিয়ে আর হাতে কামে কাম করে। এটা অহা কাইলে সেই অঞ্চলত 11টা জনগোষ্ঠীয়ে নিজের নিজের ভাষাত মানুষে মানুষের বাবে গীত পরিবেশন করে ভূপেন্দ্রার চিন্তাক সমন্বয়ের সম্প্রীতির বার্তা তেখেতসকলে কঢ়িয়াই নিব। এই ধরনের গোটে অসমত ভাল কাম হয়ে আছে আর বিশেষকে নতুন প্রজন্মই ভূপেন্দ্রার শব্দ বাক্য গীতর নতুনকে অর্থ বিচারি পড়ছে, অর্থ বিচারি সাঁতুরি নাদুরি শক্তি বুটলিছে। কারণ ভূপেন্দ্রার প্রত্যেকটো সৃষ্টিতে আছে অফুরন্ত উদ্যম সাহস অনুপ্রেরণা। ভূপেন্দ্রা সদায় অসমৰ আত্মা হৈ ৰ'ব। এটা গবেষণাৰ বিষয়ো সদায় ভূপেন্দ্রার প্রতিটো গীত প্রত্যেকটো গীত প্রত্যেকটো সৃষ্টি প্রত্যেকটি অর্থ আছে আর প্রত্যেকটি সমস্যাক লৈ ভূপেন্দ্রায় জাতীয় জীবনের বাটর সন্ধান দি গেছে। মানে ভূপেন্দ্রে কোনটো কথাত গীত রচনা করা নাই, কি বান খহনিয়ায় সমস্যায় হোক মানুষের সেই প্রতিচ্ছবি চীনে যেটা ভারত যেটা আক্রমণ করেছিল সেই সময়ত আন্দোলনের সময়ত, মানে কোনটো বিষয়ত এনে একটা বিষয় নাই যেটা বিষয়ত ভূপেন্দ্রায় সৃষ্টি করা নাই, একটা বাটর সন্ধান দিয়া নাই। সকল জাতি জনগোষ্ঠী আর উত্তরাঞ্চলের সকল জাতি জনগোষ্ঠীক একত্রিত করে আগুয়াই নিয়ার চিন্তন প্রকাশ করেছিল। সেইভাবে ভূপেন্দ্রার প্রতিটো শব্দ প্রতিটো বাক্য প্রতিটো সৃষ্টিত আছে অফুরন্ত সাহস প্রেরণা উদ্যম, আর সেই কারণে কায়িকভাবে ভূপেন্দ্র আমার মাজ নাই কিন্তু সৃষ্টিরাজিক আমি বুকুত রাখি আমি জাতীয় জীবনক আগুয়াই নিয়ার প্রয়াস আমি অব্যাহত রাখব। ভূপেন্দ্রা সদায় আত্মা হয়ে রব, ভূপেন্দ্রা সদায় আত্মা হয়ে রব। আর ময়ও আগতেও কইছো যে সচাকই ভূপেন্দ্রার কণ্ঠক বাদ্যি কিন্তু প্রত্যেকগী নিজের জন্মভূমির নকশা তৈয়ার করব নকশা আঁকিব নয়। আর এইবার আমি পুনের কোথাও গীতাশ্রীর সঙ্গীত যেহেতু বাদন চলি আছে আমি সঙ্গীতের মাজে আকো এবার আপনার লোক
দীপাঙে লৰি ফুৰা শিল্পীগৰাকীৰ আজি দশম মৃত্যু বাৰ্ষিকী। সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক আজি অসমৰ ৰাইজে সুঁৱৰিছে। বিভিন্ন ঠাইত বিভিন্ন কাৰ্যসূচী হৈছে আৰু এয়া আমাক আহতি থ ৰাজুৱে দেখুৱাইছিল পৰিৱেশ দীঘলী পুখুৰী পাৰত, য'ত আঁচুৰ কিছু কাৰ্যসূচী অনুষ্ঠিত হৈছে। আমি আৰু বহুকেইটা গীত আপোনালোকলৈ লৈ আহিম এটা চমু বিৰতিৰ পিছতে। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰিয়া চিমেণ্ট। সূৰিয়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। স্বাগতম জানাইছোঁ, আপুনি চাই আছে দ্য প্ৰাইম শ্ব। আৰু আজি বিশেষ ধৰণে আমি ভূপেন দাক স্মৰণ কৰি সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ গীত আপোনালোকলৈ লৈ আহিছোঁ। এইবাৰ তেনে এটি গীত আগবঢ়াবলৈ বিচাৰিছোঁ যাযাবৰী শিল্পীগৰাকীৰ, কণ্ঠশিল্পী ৰূপাংকিতা পাপৰিৰ কণ্ঠেৰে। এয়া ভূপেন দাৰ গীত।
সেয়া আপোনালোকে উপভোগ করলে রূপাঙ্গিতা পাপড়ির কণ্ঠ উপরূপাই সুন্দর গীতটি আর এইবার আপনার আগবাবলে লো ভূপেন্দার আন এটি কালচারী সৃষ্টি কণ্ঠশিল্পী গায়ত্রী বড়াই গাইছে আপনার আগবাইছো শিলঙরে গধূলি সপোন চহৰত মৰমি শৰণত মৰণি শুনালি শিলঙৰে গধূলি সপোন চহৰত মৰমি শৰণত মৰণি শুনালি এবার ভূপেন্দার আন এটি গীত আপনার আগবাবলে লো শিল্পী রূপম ভূঁইয়ার কণ্ঠ
লগতে দি আহিল বৰুইছিলা সেই ধুমুহাত কাৰোবাৰ সতে তুমি দেখো গুচি গলা মনৰ গৰাকী এৰি সিদিনা তোমাক দেখা মনত আছে বহুদিন হল হঠাতে সিদিনা তোমাক দেখা মনত আছে আতৰৰ পৰা দেখিলো তোমাৰ স্বৰ্ণ গহনা জিলিপিছে তোমাৰ অবিহনে চিপ জুৰিলোঁ বুলি যদি তুমি ভাবিছা ভুল কৰিছা কোনজনী মোৰ এখন সমাজ গঢ়িবৰ মোৰ মন আছে ও জীয়াই থাকি এখন সমাজ গঢ়িবৰ মোৰ মন আছে য'ত সোণত কৈও মানুহৰ দাম সোণত কৈও মানুহৰ দাম অলপ হলেও বেছি আছে অলপ হলেও বেছি আছে অলপ হলেও বেছি আছে অলপ হলেও বেছি আছে আমি ভূপেন্দ্ৰৰ এই অমৰ সৃষ্টিৰাজি গীতবোৰ আপোনালোকলৈ আজি বিশেষ এই কাৰ্যসূচীত বিশেষ অনুষ্ঠানত লৈ আহি থাকিম কিন্তু এটা চমু বাণিজ্যিক বিৰতি লৈছোঁ তাৰপিছত আমি আন শিল্পীসকলৰ গীত আমি আগবঢ়াম মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম পুনৰ স্বাগতম জনাইছোঁ দ্য প্ৰাইম শ্ব'লৈ সুধাকণ্ঠবিহীন দহটা বছৰ এটা দশক পাৰ কৰিছে অসমীয়াই আৰু সুধাকণ্ঠৰ আজি দশম মৃত্যুবাৰ্ষিকী উপলক্ষে বিভিন্ন ঠাইত তেওঁক শ্ৰদ্ধা নিবেদি তেওঁক শ্ৰদ্ধাঞ্জলি জনায় আৰু তেওঁক সৰি বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হৈছে আৰু আজি বিশেষকৈ আমি দ্য প্ৰাইম শ্ব'ত আপোনালোকলৈ আগবঢ়াইছোঁ ভূপেন্দ্ৰৰ কালজয়ী গীতবোৰ আন এটা গীত আগবঢ়াবলৈ বিচাৰিম ভূপেন্দ্ৰৰ সেয়া কণ্ঠশিল্পী বিপুল কাঠাৰে গাইছে কপিলি কপিলি ভাঙালি সোৱালি মহিলা পূজাকে কপিলি কপিলি তই হৈ বাউলি বাৰিষাত মাৰিলি কপিলি কপিলি ৰাংঘালি সোৱালি মহিলা পূজাকে কপিলি কপিলি তই হৈ বাউলি বাৰিষা মাৰিলি ধান কপিলি কপিলি ৰাংঘালি ছোৱালী মহিমা বুজাতে তান কপিলি কপিলি গাভৰু ছোৱালী চঞ্চলা নাই তোৰ কপিলি কপিলি
এবাৰ ভূপেন্দাৰ আন এটি কালজয়ী গীত আপোনালোকলৈ আগবঢ়াবলৈ লৈছো শিল্পী প্ৰণামিকা গোস্বামীৰ কণ্ঠত।
বিশ্ব বরেণ্য শিল্পী ডক্টর ভূপেন হাজৰিকাৰ কা আজি হৰি আমাৰ এই বিশেষ অনুষ্ঠানৰ জৰিয়তে আপোনালোকলৈ আন এটি গীত উপভোগ কৰিবলৈ আপোনালোকলৈ আন এটি গীত আগবঢ়াবলৈ বিচাৰিছোঁ। কণ্ঠশিল্পী সুবা সোণাই গাইছে। আমি এই গীতৰ অনুষ্ঠান আপোনালোকলৈ আগবঢ়াই থাকিম, কিন্তু এইখিনিতে সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। স্বাগতম অনুষ্ঠানলৈ। আৰু আজি ভূপেন দাৰ গীত আপোনালোকলৈ আগবঢ়াই আছো। এবাৰ আন এটি গীত আগবঢ়াম, কণ্ঠশিল্পী আশাই গাইছে। কৃষ্ণ সুরা ফুলর দরে হসার
ইয়াৰ সৈতে সময় হ'ল এই অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।